আমাৰ মীনপালক বন্ধুসকলে ইউনিভাইড ব্যৱহাৰ কৰিব পাৰে, যথেষ্ট ভাল ফলাফল। বিগত সময়ছোৱাত আমাৰ মীনপালকসকলে ব্যৱহাৰ কৰি যথেষ্ট ভাল ফলাফলেই পাইছে আৰু ভাল ফিডবেক দিছে তেওঁলোকে। যদি আপুনি খলিহৈ পোৱা নাই তেন্তে কোনো কথা নাই, যদি মাকৈ গুড়ি পোৱা নাই তেন্তে কোনো কথা নাই, যদি ৰাইচ ব্ৰেণ্ড নাই কোনো কথা নাই, আপুনি ব্যৱহাৰ কৰিব পাৰে ইউনিভাইড দানা। যথেষ্ট ভাল ফলাফল, 0.7ৰ পৰা 1.1ৰ ভিতৰত এফ চি আৰ আহে, অৰ্থাৎ আপুনি 700 গ্ৰামৰ পৰা 1 কেজি 100 গ্ৰাম দানা খুৱালে এটা মাছ 1 কেজি কৰিব পাৰিব। মাছৰ আকাৰ আৰু ওজন অনুসৰি আপোনালোকে দানা দিব পাৰিব। 0.6ৰ পৰা 1mm 2mm 3mm 4mm দানা আছে আৰু গোটেই দানাই উচ্চ প্ৰটিনৰ। 40 প্ৰটিনৰ পৰা আৰম্ভ কৰি 32 প্ৰটিন 30 প্ৰটিন 28 প্ৰটিনৰ দানা উপলব্ধ। আপোনালোকৰ প্ৰয়োজন অনুসৰি দানা অৰ্ডাৰ কৰিব পাৰে। বিভিন্ন স্থানলৈ দানা পঠিওৱাৰ সু ব্যৱস্থা আছে। আমাৰ যোগাযোগ নম্বৰত আপোনালোকে হোৱাটছআপ বা কল কৰিব পাৰিব। উচ্চমানৰ ইউনিভাইড দানা ব্যৱহাৰ কৰি লাভান্বিত হওক, লগতে পুখুৰীৰ মাটি আৰু পানীৰ ভাৰসাম্য অটুট ৰাখক। ধন্যবাদ।